কথাটো হৈছে আজি ফাৰ্মখনত বিৰাট দুখ লাগিছে। এই ফাৰ্মখনত কষ্ট কৰিছোঁ আমি, ৰাতি দিনে পৰিশ্ৰম কৰি এই গছপুলি যি কষ্ট কৰি আনি আমি ৰুইছোঁ পানী মাৰি। আজি চাওক ৰাতিপুৱা খবৰ পালোঁ যে প্ৰশাসনে আমাৰ ফাৰ্মখন ভাঙি দিব, হ্যাঁ হঠাৎ কৰি দুখ লাগিছে বিৰাট। এই ফাৰ্মখনত লকডাউনৰ সময়ত হাজাৰ হাজাৰ জনতো চলিছে, মানুহক চাউল নাই, চব্জি নাই, মাছ মাৰি বিহু সময়ত মানুহে যি যি গেলাঘৰ বনাই ইয়াত আমি খানা খাইছোঁ, মানুহক যি সহায় কৰোঁ। এই ফাৰ্মখনত বাবুল পাতৰে কোনোদিন এক টকা এটা পকেটত পোৱা নাই, ৰাজুক দি গৈছে। আৰু আজি এইটো যিটো কাম হৈছে বিৰাট বেয়া হৈছে। আমাৰ বাবুল পাতৰ দা আমাৰ লগত চলি আছিলে, আমি ঠিকে দেখা পাইছোঁ। এতিয়া কি হৈছে একো ক'ব নোৱাৰোঁ। আমাক লকডাউন টাইমত দি চলাইছে, চাউল দালি মাছ কণী চনি চব দিছে, আমি চব পাইছোঁ। আমাক এয়া বিহু বিহু হ'লে আমাক সান্দহ দিয়ে, পিঠা দিয়ে, মাছ দিয়ে, চব আদি কৰি এইকেইটা দি থাকে। আমি দুখীয়া মানুহ, আমি ফাৰামতে চলি থাকোঁ। আমি বাগানত কামো কৰোঁ, বাগান নগ'লে ফাৰামত কাম কৰোঁ। এতিয়া মানুহকেইটা কি হৈছে কি নাই মানে বহুত দুখ লাগিছে। আমি একেবাৰে এতিয়া আমাৰ হাত ভৰি ভাঙা নিচিনা লাগি গৈছে। আমি ৰাতিপুৱাৰ পৰা একো এতিয়া একো মুখত দিয়াই নাই। আমাৰ ইয়াত ছাগলী আছিলে, হাঁহ আছিলে, মুৰ্গী আছিলে, সেইকেইটাই আছিলে, আৰু একো নাই। আৰু এই ফিচাৰী আছে, আৰু একো নাই। তিৱা অটনমাছ কাউন্সিল মৰিগাঁও এটা গেষ্ট হাউচ ইয়াত প্ৰপ'জ কৰা হৈছে। সেইকাৰণে এডমিনিষ্ট্ৰেশ্যনে আজি আমাক মাটিখিনি দিব, তেওঁলোকে আমাক আজি হেণ্ড অভাৰ কৰাৰ কথা আছে। সেইটো কাৰণে আমি সীমাটো চাবলৈ আহিছোঁ। কাউন্সিল বুলি আছিলে কি ক'লে ইয়াত আগতে কি আছিলে, আগতে কিবা কিবি দেখিছোঁ, এতিয়াতো কেনেকৈ কি আছিলে মই ইমান ভালকৈ নাজানো। এই ঠাইখনত প্ৰায় 50ৰ পৰা 100টা পৰিয়াল চলি আছিলে। ন সেইটো চাওক, মই এতিয়া সেইখিনি কথা মই ক'ব নোৱাৰিম। মই খালি সীমা নিৰ্ধাৰণটোহে মোৰ দায়িত্বত দিছোঁ। হয় গেষ্ট হাউচ।